নমস্কাৰ প্ৰিয় দৰ্শক মই ইন্দ্ৰাণী আপোনালোক আটাইকে পুনৰ এবাৰ মোৰ পাকঘৰত স্বাগতম জনাইছোঁ। আজি মই আপোনালোকৰ কাৰণে এটা বিশেষ ৰেচিপি লৈ আহিছোঁ। আলুৰে বনোৱা চিলা খাবলৈ বহুত বেছি জুতি লগা হয়। গৰম গৰম এই আলুৰ চিলা ব্ৰেকফাষ্ট হিচাপে খাব পাৰে, নহ'লে বা স্নেক হিচাপেও খাব পাৰে, ল'ৰা ছোৱালীৰ টিফিনত দিব পাৰে বা আলহী আহিলেও হঠাৎ বনাই গৰমে গৰমে আপোনালোকে পৰিৱেশন কৰিব পাৰিব। আহক তেনেহ'লে দৰকাৰী সামগ্ৰীখিনি চাই লওঁ আৰু বনোৱা আৰম্ভ কৰোঁ আজিৰ এই বিশেষ আলুৰ চিলা। প্ৰিয় দৰ্শক, এয়া কেৰাহীখন গৰম কৰি লৈছোঁ। এতিয়া ইয়াতে আধা কাপ বাদাম দি দিছোঁ আৰু বাদামখিনি একেবাৰে চিমত থৈ গেছৰ ফ্লেমটো 2-3 মিনিটৰ কাৰণে ভালদৰে ৰোষ্ট কৰি ঠাণ্ডা হ'বৰ কাৰণে ৰাখি দিছোঁ। 3টা আলু লৈছোঁ। আপোনালোকক যিমান কোৱান্টিটি লাগে চিলাৰ সেই হিচাপত আলু লৈ ল'ব। 3টা আলুৰে 6খন চিলা হৈ যাব। আলুকেইটাৰ চাইজটো অকণমান ডাঙৰ ডাঙৰ। এই আলুখিনি ভালদৰে ৰুকি ৰেডি কৰি ৰাখি দিলোঁ। এতিয়া বাদামখিনি ঠাণ্ডা হৈ গৈছে। এতিয়া বাদামৰ বাকলি চেলাই ল'লোঁ আৰু গ্ৰাইণ্ডিং জাৰটোত দি বাদাম লগতে 2টা কেঁচা জলকীয়া, সৰু চামুচেৰে এচামুচ জিৰা, এই গোটেইখিনি ভালদৰে গ্ৰাইণ্ড কৰি এটা পাউডাৰ বনাই ল'ম। এতিয়া এই যে আলুখিনি ৰুকি লৈছোঁ তাৰ ওপৰত বাদামৰ গুড়িখিনি ঢালি দিছোঁ। লগতে সৰু চামুচেৰে আধা চামুচ চেনি আৰু জোখমতে নিমখ দিছোঁ। এই গোটেইখিনি সামগ্ৰী ভালদৰে হাতেৰে মঠি মঠি মিলাই ল'ম। সুন্দৰভাৱে মিলাব লাগিব। এয়া চাওক, গোটেইখিনি সামগ্ৰী ভালদৰে মিলাই ৰেডি কৰি ৰাখি দিছোঁ। আলুৰে বনোৱা চিলা আজি মই ঘিত বনাম। এয়া ঘি মেল্ট কৰি লৈছোঁ। আপোনালোকে যদি ইচ্ছা কৰে ৰিফাইণ্ড অইলেৰেও এই চিলা বনাব পাৰে। মিঠাতেল ব্যৱহাৰ নকৰিব, ভাল নালাগিব খাই পেলাই। আৰু এয়া ঘি দি দিলোঁ আৰু হাতেৰে মই দেখুৱাৰ দৰে আলুৰ মিশ্ৰণটো লৈ পেলাই গেছৰ ফ্লেমটো কম কৰি ল'ব আৰু হাতেৰে সাৱধানে এইখিনি বহলাই দি এখন ৰুটি বা পৰঠাৰ আকৃতি কৰি দিব লাগিব। গোল কৰাৰ চেষ্টা কৰিব। অতি সহজ কাম প্ৰিয় দৰ্শক, বৰ সহজে আপোনালোকে কৰিব পাৰিব। এয়া চাওক, গোল কৰি পেলালোঁ মই এইখন। ওপৰত আধা চামুচ ঘি দি দিছোঁ। এতিয়া গেছৰ ফ্লেমটো চিমত ৰাখি 2 পৰা 3 মিনিট সময় এটা ছাইড হ'বলৈ থৈছোঁ। এয়া 3 মিনিট পিছত এইটো ছাইড লুটিয়াই দিলোঁ। পুনৰবাৰ ঢাকন দিম 2-3 মিনিটৰ কাৰণে আৰু এয়া 2-3 মিনিট পিছত এইটো ছাইডো মই আপোনালোকক দেখাই দিছোঁ। সুন্দৰ হৈছে, ভালদৰে সিজিছে। গৰম গৰম আলুৰে বনোৱা চিলা খাবৰ কাৰণে একেবাৰে ৰেডি হৈছে। আৰু এখন চিলা ফটাফট বনাই মই আপোনালোকক দেখাই দিছোঁ। অতি সহজ কাম প্ৰিয় দৰ্শক। খালি যেতিয়া টাৱাৰ ওপৰত আপোনালোকে হাতেৰে এইটো কাম কৰিব, সাৱধানে কৰিব যাতে হাতখন নুপুৰে। গেছৰ ফ্লেমটো একেবাৰে কমাই ল'ব আৰু এয়া চাওক, অকণমান ঘি দি দিব, ঢাকন মাৰি দিব 2 মিনিটৰ কাৰণে। গেছৰ ফ্লেমটো যাতে একেবাৰে চিমত ৰাখে, নহ'লে পটককৈ জ্বলি যাব। আৰু এইটো ছাইডো 2 মিনিটৰ কাৰণে ঢাকন দিলোঁ আৰু এয়া অতি সহজে বনাব পৰা আলুৰে বনোৱা চিলা খাবৰ কাৰণে গৰম গৰম একেবাৰে ৰেডি হৈ গৈছে। আপোনালোকে মন পচন্দৰ চচ বা চাটনিৰ লগত এই আলুৰ চিলা খাব পাৰে আৰু নহ'লে বা দৈৰ লগতো খাব পাৰে। মই আজি এয়া দৈৰ লগত অকণমান দৈৰ ওপৰত চাট মছলা ছটিয়াই দিছোঁ আৰু এয়া গৰম গৰম আলুৰ চিলা খাবৰ কাৰণে একেবাৰে ৰেডি হৈ গৈছে। আশা ৰাখিছোঁ আজিৰ ৰেচিপিটো চাই আপোনালোকে এইদৰে নিশ্চয় চিলা বনাই খাব। খাই কেনেকুৱা পালে কমেণ্ট এটা কৰি জানিবলৈ মোক নিশ্চয় দিব। ৰেচিপিটো ভাল পাইছে যদি লাইক আৰু শ্বেয়াৰ কৰিবলৈ নাপাহৰে যেন। আজি সময় উলিয়াই আপোনালোকে মোৰ এই ৰেচিপিটো চালে বহুত বহুত ধন্যবাদ। পুনৰ লগ পাম অতি সোনকালে আৰু এটা নতুন সুস্বাদু ৰেচিপিৰ সৈতে। ধন্যবাদ।